আজি ৰাতিপুৱা 9টামান বজাত ইনফৰ্মেশ্যন পালোঁ। আমাৰ এই শিলপুখুৰী বৰদোৱা তিনিআলি ওচৰত বাবুল আলী ঘৰত অলপ এই লিকু মজুত হৈ আছে বুলি খবৰ পাই মই আৰু মোৰ ষ্টাফ গৈ পেলাই তাত চাৰ্চ কৰিলোঁ। চাৰ্চ কৰোঁতে তেওঁ কিটচেনত এটা বস্তাত এই গোটেইখিনি লিকু ভৰাই থোৱা অৱস্থাত পোৱা গ'ল। এইটো হ'ল এটা কফ চিৰাপ। এইটোকে ল'ৰাবিলাকে খাই নিচা কৰে। বৰ্তমান তাক ঘৰত পোৱা নগ'ল, সি পলাই দিলে আৰু তাক এতিয়া আমি বিচাৰি আছোঁ, চ'ৰ্চ লগাইছোঁ। সোনকালে তাক কৰায়ত্ব কৰিম আৰু আমি কেছ লৈ তাৰ ওপৰত একশ্যন ল'বলৈ আদালতলৈ প্ৰেৰণ কৰিম। কিমান নাম্বাৰছ অফ আপোনাৰ লিকু উদ্ধাৰ কৰিছে? আমি একেটা বস্তাতে পালোঁ 280 নাম্বাৰছ অফ এই কফ চিৰাপ ইলিগেলি যিবিলাক ৰাখিছিলে। আচ্ছা, লিকুৰ ব্যৱসায় তেওঁ কৰিয়ে আছিল নেকি? এনেকৈ মই শুনি আছিলোঁ, মানুহে কয় বোলে এইটো কৰি আছিলে, কিন্তু তাক মই চ'ৰ্চ লগাই আজি তাক পাই গ'লে, কিন্তু মানুহটো পলাই দিলে।